রাজ্যত দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে হাতী মানুহৰ সংঘাত। ব্যতিক্ৰম নহল তিনিচুকীয়া জিলাৰ ডুমডুমা কাকজান বনাঞ্চল। বনাঞ্চলখনত যোৱা নিশা কোনো দুষ্ট চক্ৰই এটা 8-9 বছৰীয়া হাতীক নিধন কৰাক লৈ অঞ্চলটোত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। প্ৰাপ্ত তথ্য অনুসৰি যোৱা নিশা এটা বৃহৎ হাতীৰ জাকে হাবিখনৰ কাষৰ ধাননিত ধান খাবলৈ আহে। বন্যহস্তীৰ দলটোৰ যেন সেয়াই ভুল আছিল। কোনো মানৱৰূপী দানৱে জাকটোৰ 8-9 বছৰীয়া হাতীটোক হত্যা কৰি মুখমণ্ডল কটাৰ লগতে দাঁত পৰ্যন্ত কাটি লৈ যায়। আজি পুৱাৰ ভাগত স্থানীয় ব্যক্তিয়ে মৃত হাতীটো প্ৰত্যক্ষ কৰি বন বিভাগক খবৰ দিয়াত ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰে। স্থানীয় ৰাইজে হাতীটো গুলিয়াই হত্যা কৰাৰ অভিযোগ উত্থাপিত কৰিছে। উল্লেখনীয় যে ডুমডুমা কাকজান বনাঞ্চলখন তৈলনগৰী ডিগবৈ পৰ্যন্ত বিস্তাৰিত হৈ আছে যদিও হাবিখনত কোনো ধৰণৰ ডাঙৰ গছ গছনি দেখিবলৈ পোৱা নাযায়। স্থানীয় ৰাইজৰ মতে বন বিভাগৰ ছত্ৰছায়াত বনদস্যুৱে ধ্বংস কৰি পেলাইছে হাবিখন, যাৰ ফলত বন্যপ্ৰাণীয়ে হাবিৰ পৰা ওলাই জনাঞ্চললৈ ওলাই আহিবলৈ বাধ্য হৈছে। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত।